নমস্কাৰ, মই নলিনীকান্ত ডেকা তোমালোকৰ মাজলৈ পুনৰ এটি নতুন পাঠ লৈ আহিছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি মোৰ ভিডিঅ'বোৰৰ আপডেট আগতীয়াকৈ পাব বিচৰা তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকা ছাবস্ক্ৰাইব কৰা আৰু লগতে বেল আইকনটো প্ৰেছ কৰা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ মাজলৈ নৱম শ্ৰেণীৰ ভূপৃষ্ঠৰ পৰিৱৰ্তন নামৰ পাঠটি লৈ আহিছোঁ। আমি সকলোৱে জানো, ইয়াৰ আগৰ এই ক্লাছত পাই আহিছোঁ যে কি পৃথিৱীখন যেতিয়া উৎপত্তি হৈছিল ই কি আছিল, এক উত্তপ্ত বাষ্পপিণ্ড আছিল, আৰু পৃথিৱীখনে ক্ৰমান্বয়ে তাৰ বিকিৰণ কৰি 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 কি হৈছে আজিৰ অৱস্থা পাবলৈ হৈছে। আজি আমি যিখন পৃথিৱী দেখিবলৈ পাওঁ বা দেখিবলৈ পাইছোঁ, এই পৃথিৱীখনৰ 71% ঠাই পানীয়ে আগুৰি আছে, আৰু এই পানীয়ে আগুৰি থকা এই আটাইখিনি ঠাইকে একেলগে কি বুলি কোৱা হয়, মহাসাগৰ বুলি কোৱা হয়। আনহাতে পৃথিৱীখনৰ প্ৰায় 29% ঠাই কিহে আগুৰি আছে, এই মাটিয়ে আগুৰি আছে, আৰু এই 29% ঠাইক একেলগে কি বুলি কোৱা হয়, মহাদেশ বুলি কোৱা হয়। পৃথিৱীৰ উৎপত্তিৰ সময়ৰ পিছৰে পৰা কি হ'বলৈ ধৰিছে, বিভিন্ন উপাদানে আমাৰ পৃথিৱীখনৰ ওপৰত ক্ৰিয়া কৰি আছে। এই উপাদানবোৰৰ ক্ৰিয়াৰ কাৰণে কি হৈছে, পৃথিৱীৰ উপৰিভাগৰ যি অৱয়ব অৰ্থাৎ আকাৰ, পৃথিৱীখনৰ যি উপৰিভাগৰ যি আকাৰ, সেই আকাৰৰ পৰিৱৰ্তন হৈ আহিছে অতীতৰে পৰা এতিয়ালৈকে। এই যিবোৰ কাৰকৰ দ্বাৰা পৃথিৱীৰ উপৰিভাগৰ এই পৰিৱৰ্তন হয়, সেই কাৰকবোৰক প্ৰধানকৈ দুটা ভাগত ভাগ কৰা হয়। এটাৰ নাম হৈছে বাহ্যিক কাৰক আৰু আনটোৰ নাম হৈছে আভ্যন্তৰীণ কাৰক। বাহ্যিক কাৰক মানে হৈছে পৃথিৱীখনক মানে বাহিৰৰ ফালৰ পৰা যিবোৰ কাৰকে ক্ৰিয়া কৰে, সেই কাৰকবোৰক কি বুলি কোৱা হয়, বাহ্যিক কাৰক বুলি কোৱা হয়, অৰ্থাৎ বাহিৰৰ ফালৰ পৰা ক্ৰিয়া কৰা কাৰক। আনহাতে যিবিলাক কাৰকে কি কৰে, পৃথিৱীখনক ভিতৰ ফালৰ পৰা ক্ৰিয়া কৰে, এই ভিতৰ ফালৰ পৰা ক্ৰিয়া কৰা কাৰকবোৰক কি বুলি কোৱা হয়, আভ্যন্তৰীণ কাৰক বুলি কোৱা হয়। সেই মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ পৃথিৱীখনৰ ভিতৰফালে কিছুমান প্লেট আছে, অৰ্থাৎ আমি এনেকৈ ক'ব পাৰোঁ আমাৰ পৃথিৱীখন কি হৈছে, কিছুমান প্লেটৰ জৰিয়তে গঠিত। এই প্লেটবোৰ বা এই ফলকবোৰ কি নহয়, স্থিৰ নহয়, অৰ্থাৎ ইহঁতে এই প্লেটবোৰে কি কৰি থাকে, অহা যোৱা কৰি থাকে। এই প্লেটবোৰে যেতিয়া অহা যোৱা কৰি থাকে বা এই ফলকবোৰে যেতিয়া অহা যোৱা কৰি থাকে, এই প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয়, ফলক বিৱৰ্তন বা প্লেট টেকটনিক বুলি কোৱা হয়। এই প্লেট টেকটনিকৰ ফলত বা ফলক বিৱৰ্তনৰ ফলত কি হয়, পৃথিৱীৰ উপৰিভাগৰ অৱয়বৰ বিশেষভাৱে পৰিৱৰ্তন হয়। এই ফলক বিৱৰ্তন বা প্লেট টেকটনিকৰ কাৰণে প্ৰধানকৈ ভূমিকম্প আৰু আগ্নেয়গিৰিৰ সৃষ্টি হয়। আৰু এই ভূমিকম্প আৰু আগ্নেয়গিৰিৰ কাৰণে কি হয়, পৃথিৱীৰ উপৰিভাগৰ অৱয়ববোৰৰ অৰ্থাৎ পৃথিৱীৰ উপৰিভাগৰ আকৃতিৰ কি হয়, পৰিৱৰ্তন ঘটে। ষষ্ঠ শ্ৰেণীৰ পৃথিৱীৰ উপৰিভাগৰ ভূ অৱয়ব নামৰ এটা পাঠত এই কথাখিনি বৰ ধুনীয়াকৈ আলোচনা কৰিছোঁ। এই পাঠটোৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ, তোমালোকে সেই পাঠটো এবাৰ চাই ল'বা। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি ভূপৃষ্ঠৰ পৰিৱৰ্তনৰ বাহ্যিক কাৰকবোৰৰ বিষয়ে আলোচনা কৰিম। আমি বাহ্যিক কাৰক মানে পাইছোঁ যিবিলাক কাৰকে কি কৰে, পৃথিৱীখনক বাহিৰৰ ফালৰ পৰা ক্ৰিয়া কৰে। এই বাহিৰৰ ফালৰ পৰা ক্ৰিয়া কৰা এই উপাদানবোৰ কি কিনো আমি জানো আহাচোন। এই উপাদানবোৰৰ ভিতৰত 1 নম্বৰতে হৈছে নদী, 2 নম্বৰতে হৈছে বতাহ, 3 নম্বৰতে হৈছে বৰষুণ, 4 নম্বৰতে হৈছে সূৰ্যৰ শক্তি, 5 নম্বৰতে হৈছে সাগৰৰ ঢৌ আৰু 6 নম্বৰতে হৈছে হিমবাহ। কেইটা পালোঁ, বিশেষকৈ 6 প্ৰকাৰৰ উপাদানে পৃথিৱীৰ উপৰিভাগৰ ওপৰত ক্ৰিয়া কৰে। এতিয়া এই যে উপাদানবোৰ, এই উপাদানবোৰৰ শক্তি সকলো ঠাইতে একে নহয়। উদাহৰণস্বৰূপে মৰুভূমি অঞ্চলত বতাহৰ শক্তি বেছি, কিন্তু পৰ্বত পাহাৰত হিমবাহৰ শক্তি বেছি। ঠিক সেইদৰে সমভূমি অঞ্চলত নদীৰ শক্তি বেছি, আনহাতে আকৌ সাগৰৰ উপকূল অঞ্চলত সাগৰৰ শক্তি বেছি। বুজি পাইছেনে ছাত্ৰ ছাত্ৰীসকল, এই যে উপাদানবোৰ, এই উপাদানবোৰে প্ৰধানকৈ 3 প্ৰকাৰৰ কাম কৰে, অৰ্থাৎ প্ৰত্যেকটো উপাদানৰে প্ৰধান কাম হৈছে 3টা। কি কৰে, 1 নম্বৰতে হৈছে খনন অৰ্থাৎ খান্দা কামটো কৰে, 2 নম্বৰতে হৈছে পৰিবহণ অৰ্থাৎ এই খন্দা বস্তুখিনি কি কৰে, এঠাইৰ পৰা আন এঠাইলৈ লৈ যায়, আৰু 3 নম্বৰতে হৈছে অৱক্ষেপণ অৰ্থাৎ জমা কৰে, এক ঠাইত খান্দি ক'ৰবালৈকে লৈ যায় আৰু যায় কোনোবা এঠাইত কি কৰে, জমা কৰে। এই উপাদানবোৰৰ প্ৰধান কাম হৈছে 3টা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়ালৈকে আমি কি পালোঁ, পৃথিৱীৰ উপৰিভাগৰ 71% পানী, 29% মাটি, 2 নম্বৰতে পৃথিৱীৰ উপৰিভাগৰ অৰ্থাৎ ভূপৃষ্ঠৰ পৰিৱৰ্তন বাহ্যিক আৰু আভ্যন্তৰীণ কাৰকৰ দ্বাৰা হয়, 3 নম্বৰতে পৃথিৱীৰ ভিতৰত কিছুমান প্লেট আছে, প্লেটবোৰে যেতিয়া এই খহনী খায় বা অহা যোৱা কৰে, ইয়াক প্লেট টেকটনিক বা ফলক বিৱৰ্তন বুলি কোৱা হয়,
চাৰি নম্বৰতে বাহ্যিক কাৰকবোৰৰ ভিতৰত হ'ল পানী, সূৰ্য, বৰষুণ, হিমবাহ, সাগৰৰ ঢৌ আদি। বুজি পালানে? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই যে উপাদানবোৰ, এই উপাদানবোৰে খনন কেনেকৈ কৰে, পৰিবহণ কেনেকৈ কৰে আৰু অৱক্ষেপণ কেনেকৈ কৰে তাৰ বিষয়ে আমি কি কৰিম পৰৱৰ্তী ক্লাছত বহলাই আলোচনা কৰিম। আজিলৈকে আমাৰ পাঠ আমি ইয়াতে সামৰিছোঁ। নমস্কাৰ।